অসমৰ দুই আইএছ নমস্কাৰ স্বাগতম জনাইছো দুটা সংবাদ লৈ মৰ্ষমিতা গোস্বামী অসমৰ দুই আইএছ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ চাঞ্চল্যৰ মাজতে এবাৰ আইএছআইএছক সমৰ্থন কৰি গ্ৰেপ্তাৰ হ'ল আইআইটিৰ ছাত্ৰ তফিক আলী ফাৰুকী গ্ৰেপ্তাৰ কৰিছে এছটিএফে আইছিছক সমৰ্থন কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে ফাৰুকীক শনিবাৰে হাজোত স্থানীয় লোকে আটক কৰি আৰক্ষীক গতাইছিল তফিফক আই এছ আই এছৰ পতাকা লৈ ৰাজপথেৰে খোজকাঢ়ি গৈ আছিল তফিফে ছচিয়েল মিডিয়াত মুকলিভাৱে আইছিছক সমৰ্থন কৰিছিল তফিফে তেজপুৰ আৰক্ষীক চেলেঞ্জ গাড়ী চোৰৰ এ ডি চিৰ ব্যক্তিগত বাহন লৈ উদ্ধাৰ হ'ল চোৰ নিশা বাসভৱন চৌহদৰ পৰাই চোৰৰ দলে লৈ যায় চৰকাৰী বলেৰ' বাহন বাহনখন এ ডি চি ৰাজ বৰুৱাই ব্যৱহাৰ কৰিছে হাজোত বিধ্বংসী অগ্নিকাণ্ডত নকুচিৰ এন এছ পল এণ্ড টিউব উদ্যোগীক পামত বিধ্বংসী জুই ডবডবকৈ জ্বলি উঠিল উদ্যোগটো ৰখাই থোৱা তিনিখন বাহন বিধ্বংসী জুইত ভস্মীভূত হৈছে প্ৰায় 2 কোটি টকাৰ সামগ্ৰী নগৰ কচুৱাত বন্যহস্তীৰ আক্ৰমণত গুৰুতৰভাৱে আহত পাহাৰতলী উপ বন সংমণ্ডলৰ বিষয়া চিৰাজ আলী কচুৱা চাংখোলাত পুৱা বন্যহস্তী খেদিবলৈ গৈ গুৰুতৰভাৱে আহত হ'ল চিৰাজ আলী মৰাণৰ পখালী বামত পিঁজৰাবদ্ধ হ'ল নাহৰপুটুকী পুৱতি নিশা পিঁজৰাবদ্ধ হ'ল নাহৰপুটুকীজনী দীৰ্ঘদিন ধৰি পথালী বাম আৰু দাঁতিকাষৰীয়া অঞ্চলত পশুধন নিধন কৰি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰপুটুকীটোৱে লখিমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা লখিমপুৰ ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাক লখিমপুৰৰ প্ৰাৰ্থিত্ব প্ৰদান উদয় শংকৰ হাজৰিকাৰ লগতে লখিমপুৰ সমষ্টিত প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল প্ৰাক্তন সাংসদ ৰাণী নৰহ লখিমপুৰত টিকট বঞ্চিত ৰাণী নৰহক লৈ প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰাণী নৰহৰ দলীয় গুৰুত্ব বিৱৰি কলে ভূপেন বৰাই উদয় শংকৰ হাজৰিকাৰ হৈ ৰাণীয়ে নিৰ্বাচনী প্ৰচাৰ চলাব বুলি মন্তব্য কৰিলে বৰাই কংগ্ৰেছে প্ৰকাশ কৰিলে চতুৰ্থ প্ৰাৰ্থী তালিকা দেশৰ 45টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ল বাৰাণসীত প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে যুঁজিব কংগ্ৰেছৰ উত্তৰ প্ৰদেশৰ কংগ্ৰেছ সভাপতি অজয় ৰায়ে চতুৰ্থ তালিকাত দিগ্বিজয় সিং কীৰ্তি চিদাম্বৰমৰ নাম ইডিৰ জিম্মাৰ পৰা চৰকাৰ চলাইছে দিল্লীৰ মুখ্যমন্ত্ৰীয়ে দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে কাৰাগাৰৰ পৰা প্ৰথমটো নিৰ্দেশ দিলে অৰবিন্দ কেজৰিৱালে দেওবাৰে পুৱাই জল মন্ত্ৰণালয়ক ইডিৰ জিম্মাৰ পৰাই অৰবিন্দ কেজৰিৱালে দিলে নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ অৰবিন্দ কেজৰিৱাল নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি অভিযোগ তুলি দিল্লী উচ্চ ন্যায়ালয়ত গোচৰ তৰিলে কেজৰিৱালে জৰুৰীভাৱে শুনানিৰ আবেদন কেজৰিৱালৰ মিজোৰামত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ চম্পাই জিলাৰ জোখোৱা থাৰত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ মেগজিনৰ সৈতে উদ্ধাৰ কৰা হৈছে M4 এছল্ট ৰাইফল এটা জাৰ্মান পিষ্টল দুটা ডাবল বেৰেল ৰাইফল দুটা ছিংগল বেৰেল ৰাইফল 5.56 mm পিষ্টল আৰু 6 জাই 9 mm গুলী জব্দ এইবাৰ প্ৰাৰ্থিত্ব কৰ্তন হ'ব পাৰে বিজেপিৰ কেইবাগৰাকীও হাই প্ৰফাইল নেতাৰ শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত লোৱা হৈছে সিদ্ধান্ত শনিবাৰে দুপৰ নিশা পৰ্যন্ত বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হয় গোৱালপাৰা নৱাগত শিমলিতোলা বজাৰত মাটিয়া আৰক্ষীৰ অভিযানত জব্দ বৃহৎ পৰিমাণৰ বিদেশী সুৰা মাটিয়া থানাৰ অচি নিপুমণি চৌধুৰীৰ নেতৃত্বত চলিছিল এই অভিযান মানকাছৰ আলগা গাঁৱৰ মন্দিৰৰ চুৰিকাণ্ড মন্দিৰৰ তলা ভাঙি চুৰিয়াই লুটি নিলে লাখ টকীয়া সোণৰ আ অলংকাৰসহ দান পাত্ৰৰ ধন আলগাৰ বৰ্মনপাৰা কালী মন্দিৰত সংঘটিত হৈছে চুৰিকাণ্ড বিহালীৰ বিষপুখুৰীৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত তিতাতে নিহত এজন আহত দুজনৰ অৱস্থা সংকটজনক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত বলেৰ' পিকআপ আহত মেৰাপাটী সীমান্ত ধুমুহাৰ তাণ্ডৱ কাছমাৰি বিয়া কৰোৱা টনাজানত ধুমুহাই উৰুৱাই নিলে বহু পৰিয়ালৰ ঘৰ দুৱাৰ ধুমুহাই উভালি পেলালে বহু গছ ঘৰ দুৱাৰ হেৰুৱাই দিশহাৰা হ'ল বহু পৰিয়াল দিল্লীৰ যুৱতীক আক্ৰমণৰ ঘটনাত যুৱকক গ্ৰেপ্তাৰ ধৃত 22 বছৰীয়া যুৱকজন অমন 22 মাৰ্চত এই ঘটনা সংঘটিত হৈছিল যুৱকজনে কটাৰীৰে আক্ৰমণ কৰিছিল এগৰাকী যুৱতী কেৰালাত তাণ্ডৱৰ সৃষ্টি কৰিলে এটা ঘৰচীয়া হাতীয়ে শিল্প অনুষ্ঠানৰ অংশগ্ৰহণৰ বাবে অনা হৈছিল হাতীটোৱে আক্ৰমণ কৰে এটা সহযোগী হাতী কেৰালাৰ ত্ৰিশুৰত এই ঘটনা আহমেদাবাদৰ মলত ভয়ংকৰ অগ্নিকাণ্ড টি আৰ পি মলত সংঘটিত হৈছে অগ্নিকাণ্ড যিয়ে আগুৰি ধৰে 3টা অট্টালিকা ঘটনাৰ বাবে অঞ্চলটোৰ সমাগম ঘটে শ শ লোকৰ অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই আছাম ৰাইফলছৰ 189 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন আছাম ৰাইফলছলৈ প্ৰতিষ্ঠা দিৱসৰ শুভেচ্ছা জনালে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সামাজিক মাধ্যমযোগে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে প্ৰেৰণ কৰিলে শুভেচ্ছা বাৰ্তা গহপুৰৰ ঘৰত উপস্থিত অপহৃত চন্দন নাৰ্জাৰে 17 ফেব্ৰুৱাৰী তাৰিখে লিডুৰ এটা কয়লা খনিৰ পৰা আলফা স্বাধীনে অপহৰণ কৰি লৈ গৈছিল 3জন যুৱকক তাৰে ভিতৰত আছিল গহপুৰৰ চন্দন নাৰ্জাৰী প্ৰায় 37 দিন আলফা স্বাধীনৰ শিবিৰৰ দিন কটাইছিল 3জন যুৱকে যুৱকজনে বৰ্ণনা কৰিলে আলফা স্বাধীনৰ শিবিৰত কটোৱা দিনবোৰৰ কথা অপহৃত চন্দনৰ ঘৰত উপস্থিত হোৱাৰ পিছতে অঞ্চলটোত আনন্দৰ বন্যা গোৱালপাৰাত পথ নিৰ্মাণৰ দুৰ্নীতি সিধাবাৰী গাঁও পঞ্চায়তৰ প্ৰতিনিধিৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ প্ৰায় 16 লাখ টকা আবণ্টনৰ পিছতো মেৰামতি নহ'ল শিমলিতোলা গড় কপ্তানী পথৰ পৰা ডাবৰ পথলৈ যোৱা পথছোৱা
সতরগুৰি বৰপেটা দৌল মহোৎসৱ উপলক্ষে মুকলি পথত হোলী গীত প্ৰতিযোগিতা হোলীৰ সুৰত মতলীয়া বৰপেটা বাকীৰ মন প্ৰাণ ভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে ভিৰ কৰিছে বৰপেটা সত্ৰত দেওবাৰৰ পৰা বৰপেটা দৌল মহোৎসৱ বৰপেটা সত্ৰত চৌবিশ পঁচিশ আৰু ছাব্বিশ মাৰ্চত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ চৌবিশ মাৰ্চ দেওবাৰ মহোৎসৱ পঁচিশ মাৰ্চ সোমবাৰ ভৰদৌল আৰু ছাব্বিশ মাৰ্চ মঙলবাৰে অনুষ্ঠিত কৰা হ'ব কুৱেৰী বা ফাকুৱা উত্তৰ প্ৰদেশৰ অযোধ্যাত হোলীৰ আনন্দ ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত অযোধ্যাত প্ৰথমটো হোলী ভক্তসকলে শ্বেয়াৰ কৰিলে ৰামলালাৰ মূৰ্তিৰ লগতে নিজৰ ফটো হোলীক লৈ উৎসৱ থাপ অযোধ্যা ৰঙৰ উৎসৱ ফাকুৱাক লৈ বাক্সাত পাৰ ভঙা উৎসাহ নানা ৰঙী আবিৰেৰে ভৰি পৰিছে বাক্সাৰ বজাৰ ভিন্ন ৰঙৰ ভাকুকুৰি ফিচকাৰী আদি ক্ৰয় কৰিবলৈ ভিৰ লাগিছে গ্ৰাহকক গোৱালপাৰাত হোলীৰ আনন্দ বিভিন্ন ধৰণৰ ৰং আৰু আবিৰেৰে ভৰি পৰিছে দোকানসমূহ পুৱাই নানা ৰঙী আবিৰ ফিচকাৰী আদি কিনিবলৈ বজাৰত গ্ৰাহকে ভিৰ কৰিলে হোলীৰ সামগ্ৰীৰে ভৰিছে গহপুৰৰ বজাৰ বিবিধ ৰঙৰ ফাকুগুৰি ফিচকাৰী ৰঙীন টুপী ইত্যাদিৰে উভৈনদী হৈ পৰিছে বজাৰ গ্ৰাহকসকলে ফাকুৱা ক্ৰয় কৰিবলৈ ভিৰ কৰিছেহি বিপণীসমূহত লেহত সেনা জোৱানৰ সৈতে হোলী উদযাপন প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সেনা জোৱানৰ সৈতে হোলী খেলিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে চিয়াজেনৰ হোলী উদযাপনৰ কথা আছিল যদিও বেয়া বতৰৰ বাবে লেহতেই প্ৰতিৰক্ষা মন্ত্ৰীয়ে উদযাপন কৰিলে হোলী ছত্তীশগড়ত হোলীৰ আনন্দ হোলী উপলক্ষে দিনতেৱাৰাৰ ফাগুন মৈদত পৰিৱেশন কৰা হৈছে গগনৱাৰ মাৰ নৃত্য অনুষ্ঠান নৃত্যানুষ্ঠান চাবলৈ ভিৰ কৰে ভিন্ন প্ৰান্তৰ লোকে হোলী উদযাপন ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ৰায়পুৰৰ এক হোলীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই হোলীৰ আনন্দত আত্মহাৰা হৈ পৰিল মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই হোলী গীতৰ তালে তালে নাচিলে মুখ্যমন্ত্ৰী হোলী উদযাপন উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ ডেৰাডুনৰ চৰকাৰী আৱাসত মুখ্যমন্ত্ৰীগৰাকীয়ে উদযাপন কৰে হোলী নিৰ্বাচনী মন্ত্ৰণালয় নামনিৰ মুখ্যমন্ত্ৰী বঙাইগাঁৱৰ ঢালিগাঁৱত মিত্ৰজোঁটৰ অংশীদাৰ ইউ পি পি এল বিজেপি অগপৰ নেতাকৰ্মীৰে মুখ্যমন্ত্ৰীৰ বৈঠক মিত্ৰ দলৰ নেতাকৰ্মীৰে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰীয়ে মৰিয়নীত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ অভিযান মৰিয়নীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানলৈ যায় যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকী কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে সাংসদ গৌৰৱে জাতিগত প্ৰমাণ পত্ৰক লৈ বিতৰ্কৰ মাজতে নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰৰ সাংসদ নৱ কুমাৰ শৰণীয়াৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ ফকিৰাগ্ৰাম অঞ্চলৰ গাঁৱে গাঁৱে ভোট ভিক্ষা সাংসদজনৰ তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ তুলিলে সাংসদ শৰণীয়াই তপন কুমাৰ গগৈৰ হৈ মাজুলীৰ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰ চলাই পীয়ুষ হাজৰিকাৰ দাবী যোৰহাটত দুইৰ পৰা আঢ়ৈ লাখ টকাত ভোটত জয়ী হ'ব তপন গগৈ গোসাইগড় ৰাংগাঁও সমূহীয়া গীৰ্জাত প্ৰাৰ্থনা বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী বাম দেওবাৰে উপলক্ষে গোসাইগড় ৰাঙাগাঁৱত উপস্থিত হাগ্ৰামা মহিলাৰী হাগ্ৰামা সংগ দিয়ে বি পি এফৰ কেইবাজনো নেতাই মৰণৰ খোৱাং হালধিবাৰী ঐতিহাসিক হালধিবাৰী নগৰ থানত এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বছৰেকীয়া ৰাজহুৱা সভা প্ৰত্যেক বছৰৰ চ'ত মাহত অনুষ্ঠিত হোৱা এই বছৰেকীয়া ৰাজহুৱা সভাখনত উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম ঘটে কোকৰাঝাৰ সমষ্টিৰ অপৰ সুৰক্ষা সমিতিৰ প্ৰাৰ্থী জোন দাসৰ প্ৰচাৰ সৰ্বশক্তিৰে প্ৰচাৰ নামিছে জোন দাস বি পি এফ আৰু ইউ পি পি এল দলৰ বঞ্চনাৰ বিৰুদ্ধে সৰপ্ৰাৰ্থীগৰাকী তিনিচুকীয়াৰ হোটেলত আপৰ বৈঠক দিল্লীৰ শাসন আৰ্হি শীৰ্ষক বিষয়ৰ ওপৰত আলোচনা আলোচনাত উপস্থিত থাকে দিল্লীৰ ডিমাৰপুৰ সমষ্টিৰ বিধায়ক দিলীপ কুমাৰ পাণ্ডে আলোচনাত অংশগ্ৰহণ ডিব্ৰুগড় লোকসভা সমষ্টিৰ আগপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ গেৰুৱা বসত পিন্ধিলে প্ৰাক্তন বায়ুসেনা মুৰব্বী অৱসৰপ্ৰাপ্ত এয়াৰ চীফ মাৰ্শাল আৰ কে এছ ভদৌৰিয়াই বিজেপিৰ সাধাৰণ সম্পাদক বিনোদ টাউডে আৰু কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰৰ উপস্থিতিত বিজেপিত যোগদান কৰে প্ৰাক্তন বায়ুসেনা মুৰব্বীগৰাকীয়ে ভোটদানৰ বাবে সাজু গোৱালপাৰা জিলাৰ ন ভোটাৰসকল গোৱালপাৰা জিলাত ওঠৰৰ পৰা ঊনৈছ বছৰ বয়সৰ যুৱ ভোটাৰ সংখ্যা বাইছ হাজাৰ বাইছগৰাকী ভোটাধিকাৰক লৈ নতুন ভোটাৰসকলে প্ৰকাশ কৰিলে মতামত ৰকিবুল হুছেইনৰ অনুপস্থিতিক লৈ অভাৱ অনুভৱ কৰিছে নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰজিত বৰদলৈ কথা অকপতে স্বীকাৰ কৰিলে নগাঁৱৰ সাংসদজনে বৰদলৈ আজমল পৰাজিত হলে সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা ইউ ডি এফ এঘৰীয়া হ'ব বুলি মন্তব্য সাংসদগৰাকীয়ে বৰচলা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ কেইবাখনো প্ৰচাৰ সভাত অংশগ্ৰহণ প্ৰাৰ্থীগৰাকীৰ বৰচলা সমষ্টিৰ সকলোতকৈ বেছি ভোট দিয়া বুথে লাভ কৰিব পুৰস্কাৰ দিব বুলি ঘোষণা কৰিছে ৰঞ্জিত দত্ত ধুবুৰী লোকসভা সমষ্টিত তুংগত অগপৰ প্ৰচাৰ বঙাইগাঁৱৰ ছিজনগ্ৰাম বিধানসভা সমষ্টিৰ লেংটিচিঙাত জনসভা অগপৰ প্ৰাৰ্থী জাবিৰ ইছলামৰ আশা কৰাতকৈ বেছি ভোট লাভ কৰাৰ দাবী অগপৰ প্ৰাৰ্থীজনৰ অষ্ট্ৰেলিয়া দুহেজাৰ চৌবিছ চনৰ বাবে মোদী শীৰ্ষক অভিযান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমৰ্থকসকলে আৰম্ভ কৰিলে অভিযান এই অভিযানে সামৰিব অষ্ট্ৰেলিয়াৰ সাতখনকৈ গুৰুত্বপূৰ্ণ চহৰ ছিডনীৰ হাৰ্বাৰ ব্ৰিজৰ পৰা এই অভিযান আৰম্ভ হয় শংকৰী কৃষ্টিৰ উখল মাখল কলিয়াবৰ হাটবৰ হাজাৰী ভাওনা উৎসৱ উপলক্ষে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছিল হাটবৰত হাটবৰ হাজাৰ মন্দিৰ প্ৰাংগণত তিনিদিনীয়া কাৰ্যসূচীৰে হাজাৰী ভাওনা উৎসৱ ৰাছিয়াই মুকলি কৰিলে গ্ৰেপ্তাৰ কৰা সন্ত্ৰাসবাদীৰ প্ৰথমটো ভিডিঅ' শুকুৰবাৰে নিশা ৰাছিয়াৰ মস্কোত আইছিছ সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণ চলাইছিল বৰ্তমানলৈ গ্ৰেপ্তাৰ হৈছে এঘাৰটাকৈ সন্ত্ৰাসবাদী
সর্বানন্দ দেবগোস্বামীর দেহাবসান গুরুজনার জন্মস্থানত আয়োজিত দৌল মহোৎসবের প্রাক্ষণত সত্রাধিকার মৃত্যুর খবরে মর্মাহত করেছে নগাঁওবাসী। কুখ্যাত আইসিসক রুধিবলে সষ্টম অসম আরক্ষী। আইসিসক সমর্থন করা আইআইটি গুৱাহাটীর ছাত্র জালত পড়ার পিছতেই এসটিএফর কার্যালয়ের জরুরি বৈঠক। বৈঠকলৈ তলব করা হয়েছে এসটিএফর সকল বিষয়া। একেলগে ডিব্রুগড় সমষ্টির বিজেপির প্রার্থী সর্বানন্দ সোণোৱাল আর বিরোধী ঐক্যর প্রার্থী লুইনজ্যোতি গগৈ মরাণর খোৱাং হালধিবাড়ী নগর থানার রাজহুয়া সভাত একেলগে হল দুইগুলি পৃথকে পৃথকে সেবা ললে থানত। মুখ্যমন্ত্রীর আগমনক লো ভনীভূষণ চৌধুরীর ঘর ব্যাপক আয়োজন। বিধে বিধে প্রস্তুত করা হল ব্যঞ্জন। বরপেটার অগপ প্রার্থী ভনীভূষণের ঘর মুখ্যমন্ত্রীর দুপরিয়ার আহার। ডিব্রুগড় একেলগে নির্বাচনী প্রচার লুইনজ্যোতি গগৈ আর অখিল গগৈ। লুইনজ্যোতির হয়ে চুকাফা ভবনত দলীয় নির্বাচনী সভার অংশগ্রহণ অখিল গগৈ সভার অংশগ্রহণ বহু দলীয় সমর্থক। এবার বিধানসভা নির্বাচন খেলি সাজু প্রাক্তন সাংসদ আর পি শর্মা। লোকসভা নির্বাচনের দলীয় প্রার্থিত্ব নোপাক লো আক্ষেপ নাই কংগ্রেস নেতাজনের। কংগ্রেসের নির্বাচনী পুঁজির অভাব বলে কলে আর পিয়ে। মরিয়নীর গৌরব গগৈ নির্বাচনী প্রচার। নির্বাচনী প্রচারের মাজতে সমর্থকের সঙ্গে সেলফি ললে যোরহাট লোকসভা সমষ্টির কংগ্রেস প্রার্থী গৌরবে। সমর্থকের সঙ্গে সেলফি লো আনন্দিত সাংসদ গৌরব গগৈ। তামুলপুর জেলা কংগ্রেস একাডেমির উদ্যোগ দেওবার তৃতীয় বার্ষিক ক্রিকেট লীগের খেল আরম্ভ হয়েছে। তামুলপুর উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারত আরম্ভ হয় এই লীগের খেল। খেলখনত তামুলপুর জেলার আটটা দলে অংশগ্রহণ করে। কোকরাঝার মিত্রজোঁটের প্রার্থীক জয়ী করাবলৈ তৎপর বিজেপি। মিত্রজোঁটের প্রার্থী জয়ন্ত বসুমতারীক জয়ী করাবলৈ বৈঠক বিজেপি আর ইউপিপিএল দলের। গঠন করা হয়েছে নির্বাচনী স্টিয়ারিং কমিটি। শিবসাগর প্রেস ক্লাবত বিজেপির বিরুদ্ধে নাগরিক সমাজের সংবাদ মেল। সাংসদ বিশিষ্ট সাংবাদিক অজিত কুমার ভূঞা ভারত জোড়ো অভিযানের পর মালাকার অধিবক্তা শান্তনু বৰঠাকুৰ সংবাদ মেল সম্বোধন। ত্রিপুরার ডম্বু জলাশয়ত সন্ধানহীন চারি মাছমরিয়া উদ্ধার। এজন মাছমরিয়ার মৃতদেহ হঠাতে অহা ঘূর্ণি বতাহৰ বাবে সন্ধানহীন হয়ে পড়ে চারিজন মাছমরিয়া। গুণ্ডাচোরা মহকুমার ডম্বু জলাশয়ত এই ঘটনা। বিধানসভা নির্বাচনের প্রার্থী তালিকা প্রকাশ। সিকিম প্রদেশ কংগ্রেস কমিটির হাইকমান্ডের অনুমোদনের পিছত কংগ্রেসে ঘোষণা করেছে 18 জনের প্রার্থী তালিকা। 19 এপ্রিলত অনুষ্ঠিত হব সিকিমের বিধানসভা নির্বাচন। স্বীকৃতি বাতিলের পিছতে মহানগরী কাহিলীপাড়া স্থিত সাই আর এন এস একাডেমির শিক্ষার্থী আর অভিভাবকের হাহাকার। কেন্দ্রীয় মাধ্যমিক শিক্ষা বোর্ডে বাতিল করেছিল দেশের 20 বিদ্যালয়ের স্বীকৃতি। বোর্ডের সিদ্ধান্তের পিছতে চিন্তিত অভিভাবক আর শিক্ষার্থীসকল। নবকার আকাশী গঙ্গা আর সুতারগাঁও পঞ্চায়েতত বিজেপির নির্বাচনী প্রচার। কাজিরঙ্গা লোকসভা সমষ্টির বিজেপির প্রার্থী কামাখ্যা প্রসাদ তাসার হয়ে নির্বাচনী প্রচার চলালে ব্রহ্মপুর সমষ্টির বিধায়ক জিতু গোস্বামী। একেলগে প্রচার নামিল দুই গগৈ। খোৱাং চারিআলি লুইনজ্যোতি গগৈ আর অখিল গগৈর নির্বাচনী সভা। কংগ্রেস রাইজর দল জাতীয় পরিষদের দলীয় কর্মকর্তাসকলের উপস্থিতিত অনুষ্ঠিত হয় সাংগঠনিক সভা। আসুর বিরোধিতা সন্দর্ভত স্পষ্টীকরণ দিলে হাফিজ রশিদ আহমেদ চৌধুরী। আমচুতকৈ আসুর সম্পর্ক অধিক বলিহে মন্তব্য করিমগঞ্জ লোকসভা সমষ্টির প্রার্থীজনের। কেউ আসুর বিরোধিতা করে পোৱা নাই বলে মন্তব্য হাফিজ রশিদ আহমেদ চৌধুরী। কেশুয়া লোরা ছোৱালীও নরেন্দ্র মোদী হিমন্ত বিশ্ব শর্মার ফটো দেখিলে চিনি পায় এই মন্তব্য বিজেপির গুৱাহাটী সমষ্টির প্রার্থী বিজুলি কলিতা মিথির। মোদীক পুনর্বার প্রধানমন্ত্রীর আসনত বহুয়াটোয়ে লক্ষ্য বলে উল্লেখ করলে বিজেপিয়ে। অরবিন্দ কেজরিওয়ালের সমালোচনা বিজেপি প্রার্থী দিলীপ শইকীয়ার। কেজরিওয়ালের দুটা দাঁত এটা খোয়া আর আনটো দেখুয়া বলে কটাক্ষ সাংসদগীর। 80 টকাৰে রিক্সাত ঘুরি কেজরিওয়ালে 350 লাখ টকাৰ হোটেলত নৈশ যাপন করে বলে মন্তব্য দিলীপ শইকীয়া। নির্বাচনী বৈতরণী পার হবলৈ দৰং ওদালগুৰি সমষ্টিত বিজেপির অভিনব রণকৌশল। 27 মাৰ্চত 1,35,000 কার্যকর্তার ঘর উড়ব দলীয় পতাকা। 4 এপ্রিলত মনোনয়ন দিব বিজেপির প্রার্থী দিলীপ শইকীয়ায়। ভোটদানের সাজু দেশের ভোটারসল। 19 এপ্রিলের দেশত অনুষ্ঠিত হব নির্বাচন। সমগ্র দেশতে 7টা পর্যায়ত অনুষ্ঠিত হব নির্বাচন। 3টা পর্যায়ত সম্পন্ন হব লোকসভা নির্বাচন। 19 এপ্রিল 26 এপ্রিল আর 7 মেত ভোটযুদ্ধ। গুৱাহাটী লোকসভা সমষ্টিত মহিলা ভোটারে লোব নির্ণায়ক ভূমিকা। কারণ গুৱাহাটী পুরুষতক অধিক মহিলা ভোটারের সংখ্যা। তৃতীয় পর্যায়ের অর্থাৎ 7 মেত অনুষ্ঠিত হব ভোটযুদ্ধ। গুৱাহাটীর লগতে করিমগঞ্জ বরপেটার ধুবুরী লোকসভা সমষ্টিও একদিনাই হব ভোটগ্রহণ। গুৱাহাটী লোকসভা সমষ্টিত দুকুনিয়া হব ভোটযুদ্ধ। বিজেপির বিজুলি কলিতা মেধি বনাম কংগ্রেস প্রার্থী মীরা বৰঠাকুৰ স্বামী। ইতিমধ্যে দিন রাতে একাকার করে নির্বাচনী যুঁজত সর্বশক্তি প্রয়োগ করেছে দুই প্রার্থীয়ে। বিজেপির টিকট পায়ু ঘুরাই দিলে এজন সাংসদে। গুজরাটের বদোদরা লোকসভা সমষ্টির প্রার্থিত্ব লাভ করেছিল সাংসদ রঞ্জন বেন ভাটে। ব্যক্তিগত কারণত নির্বাচন নেখেলার সিদ্ধান্ত গ্রহণ করে টিকট ঘুরাই দিয়ার কথা উল্লেখ করেছে নেত্রীগুলো। 855 জন শহীদের জগরিয়া কংগ্রেস। কংগ্রেস শাসন থাকতে গুলি খাই শহীদ হয়েছে তেওঁলোক। এই মন্তব্য অসম আন্দোলনের অন্যতম যোদ্ধা তথা অসম গণ পরিষদের কার্যকরী সভাপতি মন্ত্রী কেশব মহন্তর। 11 নম্বর শোণিতপুর লোকসভা সমষ্টির অন্তর্গত 9টা বিধানসভা সমষ্টির প্রতিটি কোষরে সভাপতি সম্পাদকক লৈ শনিবারে তেজপুর জেলা অগপ কার্যালয়ত অনুষ্ঠিত হয় এখন গুরুত্বপূর্ণ বৈঠক। বৈঠকত উপস্থিত থাকে সভাপতি অতুল বরা, কার্যকরী সভাপতি কেশব মহন্ত।
বিভিন্ন সমস্যাৰে ভাৰাক্ৰান্ত নলবাৰী দীপ্তা খুৰাদি অঞ্চল ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে থকা গাঁওখনত আজিলৈকে নহল চৰকাৰী উন্নয়ন বাহৰ দলঙৰে আজিও কৰে যাতায়াত উন্নয়ন বিচাৰি ভোটাধিকাৰ এবাৰ এই সকল ভোটাৰে দিলে তীৰ্থনগৰী হাজো দেখা গ'ল হিন্দু মুছলমানৰ এক সম্প্ৰীতিৰ বান্ধোন হিন্দু ধৰ্মাৱলম্বী লোকে কেইবাটাও মছজিদত বিতৰণ কৰিলে ইফতাৰৰ খাদ্য সামগ্ৰী হাজো ৰামদিয়াৰ মা মনসা দেৱীৰ সাধক প্ৰমোদ বেজবৰুৱাই দেখুৱালে সম্প্ৰীতিৰ নিদৰ্শন মিছামিত বিজেপিৰ ঘৰে ঘৰে প্ৰচাৰ অভিযান শোণিতপুৰ লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ নামিছে বিজেপি কৰ্মীসকল বিজেপিৰ প্ৰতিটো বুথ সমিতিয়ে ৰূপায়ণ কৰিছে কাৰ্যসূচী ধুবুৰীত আজমনৰ পৰাজয়ৰ ভৱিষ্যৎবাণী কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলমৰ ইটোৰ পিছত গদুদিন আজমনৰ নিৰ্বাচনী সভাত মানুহ আৰু কমি যাব বুলি দাবী কৰিছে বিধায়কজনে বৃহৎ ভোটত আজমনৰ পৰাজয় দাবী আজমলৰ শোণিতপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী দিবা স্বপ্ন দেখিছে কমেও 2 লাখ ভোটৰ ব্যৱধানত শোণিতপুৰৰ বিজেপিৰ প্ৰাৰ্থী জয়ী দাবী ৰঙাপাৰাৰ বিজেপি বিধায়ক কৃষ্ণ কমল তাঁতীৰ বিজেপিয়ে উন্নয়নৰহে ৰাজনীতি কৰা বুলি মন্তব্য বিধায়কজনৰ গুৱাহাটী ভাৰতীয় জাতীয় ফুটবল দল সুনীল ছেত্ৰীৰ নেতৃত্বাধীন টীম ইণ্ডিয়াই গুৱাহাটীত আফগানিস্তানৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলত 26 মাৰ্চত গুৱাহাটীৰ পুৰুষজা ষ্টেডিয়ামত হ'ব ফিফা বিশ্বকাপৰ যোগ্যতাৰ নিৰ্ণয়কাৰী আন্তঃৰাষ্ট্ৰীয় খেলখন বৰঝাৰ বিমানবন্দৰত ভাৰতীয় দলটো গুষ্ম আদৰণি অসম ফুটবল সন্থাৰ দেওবাৰে অনুশীলন চলাব দলটোৱে ছৌদি আৰবত অনুষ্ঠিত হৈ যোৱা ভাৰত আফগানিস্তানৰ শেহতীয়া খেলখন অমীমাংসিত হৈ ৰোৱাত গুৱাহাটীত অনুষ্ঠিত হ'ব খেলখন শোণিতপুৰত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ নিৰ্বাচনী প্ৰচাৰ বিশ্বনাথ বিধানসভা সমষ্টিত নতুনকৈ অন্তৰ্ভুক্ত হোৱা ঠাইসমূহতো ৰঞ্জিত দত্ত চলাইছে প্ৰচাৰ চাহ বাগিচা অঞ্চলসমূহত প্ৰচাৰ তীব্ৰতৰ কৰিছে দত্তই নাহৰগটীয়া বিধানসভা সমষ্টিত লুইনজ্যোতি গগৈৰ প্ৰচাৰ সমষ্টিটোত অসম জাতীয় পৰিষদে 70,000 ভোট লাভ কৰিব বুলি দাবী কৰিছে লুৰিনে নাহৰকটীয়াৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুইনজ্যোতি গগৈ গুষ্ম আদৰণি ভাৰতীয় জাতীয় কংগ্ৰেছৰ নগাঁৱত প্ৰাৰ্থিত্ব লাভৰ পাছতো সংকট আঁতৰা নাই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰজিত বৰদলৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ লৈ বাৰে বাৰে যেন থমকিবলগীয়া হৈছে বৰদলৈ বৰদলৈ সৈতে নাই নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত 4 বিধায়ক শিৱসাগৰ চাৰিং শিৱকান্ত দুৱৰা ৰাজহুৱা ভৱনত বিজেপিৰ যোগদান কাৰ্যসূচী মন্ত্ৰী পীয়ুষ হাজৰিকা যোৰহাটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ উপস্থিতিত যোগদান সভা কংগ্ৰেছ ত্যাগ কৰি বিজেপিৰ যোগদান 5 শতাধিক কৰ্মীৰ 27 মাৰ্চত নিৰ্ধাৰণ হ'ব পাৰে কোকৰাঝাৰ সাংসদ নৱ কুমাৰ শৰণীয়াৰ ৰাজনৈতিক ভৱিষ্যত জনজাতি পুনৰীক্ষণ বোৰ্ডে অবৈধ ঘোষণা কৰিছে সাংসদজনৰ জাতিগত প্ৰমাণ পত্ৰ শৰণীয়াই পুনৰ নিৰ্বাচন খেলিব নোৱাৰে বুলি মন্তব্য মন্ত্ৰী ইউজি ব্ৰহ্মৰ জাতিগত প্ৰমাণ পত্ৰ অবৈধ ঘোষণাৰ পিছতে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল সাংসদজন বিগত 20 মাৰ্চত উচ্চ ন্যায়ালয়ে বিষয়টোৰ ওপৰত শুনানি গ্ৰহণ কৰি পুনৰ 27 মাৰ্চলৈ স্থগিত ৰাখে যাৰ ফলত অনিশ্চিত হৈ পৰিছে সাংসদ নৱ কুমাৰ শৰণীয়াৰ ৰাজনৈতিক ভৱিষ্যত চামগুৰি ট্ৰান্সপৰ্টৰ দৰে খহিজে ৰকিবুল হুছেইনৰ দুৰ্গ চামগুৰি বৰমাত নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত বিজেপি দলত যোগদান কৰিলে প্ৰায় 300 কংগ্ৰেছ কৰ্মী সমৰ্থকে ভোটাধিকাৰক লৈ গহপুৰৰ ৰাইজৰ মতামত কেনে প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিব মিচিং অধ্যুষিত অঞ্চলৰ লোকসকলে 19 এপ্ৰিলত শোণিতপুৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ মিচিং জনগোষ্ঠীয় প্ৰধান গহপুৰ সমষ্টিৰ দক্ষিণাঞ্চলৰ প্ৰায় 5খন পঞ্চায়ত দিল্লীৰ মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰি যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ প্ৰতিক্ৰিয়া দুৰ্নীতি কৰিলে আইনী প্ৰক্ৰিয়া চলিবই ই ডি এ আইনী অনুসৰি নিজৰ কাম কৰিছে অসমত হাল্লা কৰি লাভ নাই বুলি মন্তব্য তপন গগৈ বিপদজনকভাৱে বাঁহৰ দলঙেৰে যাতায়াত কৰিবলগীয়া হৈছে কোকৰাঝাৰ লোকসভা সমষ্টিৰ ৰাইজে বাঁহৰ দলঙেদি দৈনন্দিন চলাচল কৰে ই ৰিক্সা মটৰচাইকেল আদিয়ে সাংসদ নৱ কুমাৰ শৰণীয়াৰ চাহটোকে দেখা নাই অঞ্চলটোৰ ভোটাৰ ৰাইজে সুৰ সলনি হ'ল মালদ্বীপৰ ৰাষ্ট্ৰপতিৰ শেহতীয়াকৈ ভাৰত বিদেশী মন্তব্য কৰি অহা মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মাইজুৱে ভাৰতক নিকট মিত্ৰ দেশ বুলি উল্লেখ কৰি ঋণ মুক্তিৰ বাবে জনালে অনুৰোধ মালদ্বীপে ভাৰতৰ পৰা লৈছিল প্ৰায় 40 কোটি মাৰ্কিন ডলাৰৰ ঋণ মুম্বাইৰ আৰক্ষী গতোৱা হ'ল প্ৰতিষ্ঠাকৈ ছোমালী সাগৰীয় জলদস্যু ভাৰতীয় নৌসেনাৰ কমাণ্ডোৰ সন্মুখত আত্মসমৰ্পণ কৰিবলৈ বাধ্য হৈছিল জলদস্যুকেইটাই যুদ্ধ জাহাজ আই এন এছ কলকাতাৰ জৰিয়তে ভাৰতলৈ আনি জলদস্যুকেইটাক শনিবাৰে গতোৱা হয় মুম্বাই আৰক্ষী তামোলপুৰত শিল লাঠিৰে এজন লোকক আক্ৰমণ উদণ্ড যুৱকৰ ঘটনাত গুৰুতৰভাৱে আহত নৰ বাহাদুৰ লিম্বু নামৰ লোকজন পলাতক অভিযুক্ত টেগ বাহাদুৰ ঢকাল ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালটো বৰপেটা ৰোডৰ হোটেলত আৰক্ষীৰ দাদাগিৰি হোটেলৰ মালিকৰ পুত্ৰক ৰাজপথত মাৰপিট আৰক্ষীৰ ভূমি বিবাদৰ বাবে সংঘটিত হৈছে ঘটনা এ পি এছ বিষয়া কমল কুমাৰ গুপ্তাৰ বিৰুদ্ধে দাদাগিৰি চলোৱাৰ অভিযোগ নিৰ্বাচনমুখৰ ৰাজ্যত বিজেপিয়ে উৰুৱালে প্ৰথমখন হেলিকপ্টাৰ গুৱাহাটীৰ পৰা হেলিকপ্টাৰ উঠি ডিফুত নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ অসমৰ নিৰ্বাচনী প্ৰচাৰত অংশ ল'ব 15 গৰাকী ষ্টাৰ কেম্পেইনাৰে নিৰ্বাচনী প্ৰচাৰৰ বাবে শীঘ্ৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নলবাৰীত অনুষ্ঠিত হ'ব পাৰে প্ৰধানমন্ত্ৰীৰ জনসভা সেই কথা জনালে ৰাজ্যিক বিজেপিৰ সভাপতিয়ে 13টা সমষ্টি বিজেপিৰ মিত্ৰজোঁটৰ জয় দাবী ভৱেশ কলিতাৰ ৰকিবুল হুছেইনক ম্যাদ উকলা ঔষধ আখ্যা এ ইউ ডি এফৰ বিধায়ক নজৰুল হকৰ ৰকিবুলে হিন্দীয়ে ভালকৈ ক'ব নোৱাৰে সংসদত ইংৰাজী ভাষা কেনেকৈ ক'ব বুলি কটাক্ষ কৰিছে এ ইউ ডি এফৰ বিধায়কজনে
শোণিতপুৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে প্ৰকাশ কৰিছে শৈশৱৰ জীৱন সংগ্ৰামৰ কথা জীৱনৰ আদিপাঠ গ্ৰহণ কৰাৰ সময়ত আনৰ ঘৰত কাহালোৱা আছিল প্ৰেমলাল আনৰ ঘৰত থাকি পঢ়া শুনা কৰিছিল প্ৰেমলালে নিৰ্বাচনত জয় দাবী প্ৰাৰ্থী গৰাকীৰ আৰু ইয়া আছিল আজিৰ দুটা সংবাদ ধন্যবাদ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই